ছাৰ, যেনে তেনে টকা 20,000 দিয়ক, কাবুলিবালাৰ পইচাটো ঘূৰাই দিওঁ। 10,000 টকাৰ পৰা গৈ গৈ কেতিয়ানো 20,000 হ'ল গমেই নাপালোঁ। অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা অভিযানৰ দ্বাৰা চৰকাৰে দুখীয়া মহিলাসকলক অনুদান দি আছে, তহঁতে সেই সুবিধা নলওঁ কিয়? কেনেকৈ পাম? তই অকলে নহয়, গাঁৱৰ 10-15 গৰাকী মহিলা লগ হৈ এটা আত্মসহায়ক গোট খুলিব লাগিব। কেইবাটাও আত্মসহায়ক গোট লগ হৈ এটা গ্ৰাম্য সংগঠন আৰু বহুকেইটা গ্ৰাম্য সংগঠন লগ হৈ এটা আঞ্চলিক গ্ৰাম্য সংগঠন হ'ব। এই আঞ্চলিক গ্ৰাম্য সংগঠনক অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা অভিযানে অনুদান দিব আৰু আত্মসহায়ক গোটসমূহে অতি কম সুদত এই অনুদানৰ ধন ঋণ হিচাপে ল'ব পাৰিব। আমাৰো এটা আত্মসহায়ক গোট আছে, আমিও সেই সুবিধা পামনে? কিয় নাপাবি হে? কিন্তু আগৰ আত্মসহায়ক গোটৰ দৰে পইচা কিন্তু ভগাই ল'ব নোৱাৰিবি। চৰকাৰে এই পইচা এনেই দিয়া নাই, এয়া এটা ৰিভলভিং ফাণ্ড, মানে পইচাটো ঘূৰাই থাকিব লাগিব। মানে? মানে তই এতিয়া কাবুলিয়ালা খুদে মোলে দিব লগা হোৱা নাই জানো? ঠিক তেনেদৰে সেই অনুদানৰ টকাখিনি তহঁতৰ নিজৰ মাজতে সুদলৈ যদি ধাৰে ল আৰু সঠিক মতে যদি ঘূৰাই থাক, তহঁতেই লাভৱান হবি। তেনেদৰে সঠিক ৰূপত পইচাটো ঘূৰাই থাকিলে কাবুলিয়ালাৰ দৰে তহঁতৰ পইচাটো বাঢ়িবনে নাবাঢ়ে? ইয়াত কেইবাটাও সুবিধা আছে নহয়। নিজৰ যিকোনো প্ৰয়োজনত তই ঋণ ল'ব পাৰিবি। আত্মসহায়ক গোটসমূহক কেনেকৈ পইচাটো ঘূৰাব লাগে, তহঁতক প্ৰশিক্ষণ দিব, হিচাপ পত্ৰ কেনেকৈ ৰাখিব লাগে তাৰো প্ৰশিক্ষণ পাবি। অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা অভিযানে এই সুবিধা গাঁৱৰ দুখীয়া মহিলাখিনিলৈ আৰ্থিক উন্নতিৰ বাবে আগবঢ়াইছে।